জোনাকী কাহিনী লেখিকা প্ৰীতিউষা শইকীয়া। প্ৰতিটো উজাগৰি ৰাতিৰ বুকুত খোদিত হয় আমাৰ ভালপোৱাৰ জোনাকী কাহিনী। নিশাৰ গভীৰতাত মুখৰ হৈ উঠে তুমি মই কবিতাবোৰ, ঘন ঘন উশাহত উজাই অহা তোমাৰ সুগন্ধিৰে ভৰি পৰে মোৰ বুকুৰ চৌপাশ। চোৱা চোৱা আবেগৰ পৰিধি ভাঙি দুচকুত মৰমবোৰ কিদৰে মুকুতা হৈ জিলিকিছে। মোৰ মৌন ওঠত তোমাৰ নাম গীত হৈ হাঁহিছে। প্ৰতিটো ৰাতি তুমি যেন লগা তোমাল অনুভৱত কেৱল উমলিছো নিজক পাহৰি।